ওৰাং ৰাষ্ট্ৰীয় উদ্যানত ভয়ংকৰ পৰিস্থিতি। নাওখনেই একমাত্ৰ ভৰসা বনকৰ্মী। সমগ্ৰ ৰাজ্যত বানৰ তাণ্ডৱ। ধনশিৰি, পাচনৈ আৰু ব্ৰহ্মপুত্ৰ নদীৰ জলপিষ্ট বৃদ্ধি পোৱাত ওৰাং ৰাষ্ট্ৰীয় উদ্যানখনত এক ভয়ানক পৰিস্থিতিৰ সৃষ্টি হৈছে। উদ্যানখনৰ প্ৰায় 70% অঞ্চল বানপানীয়ে বুৰাই পেলাইছে। উদ্যানখনৰ দক্ষিণে ব্ৰহ্মপুত্ৰ নৈ, ধনশিৰিৰ নৈৰ লগতে পাচৈ নৈৰ বাহনী পানীয়ে উদ্যানখনৰ ভিতৰত প্ৰৱেশ কৰাত জীৱ জন্তুৰ প্ৰতি চৰম ভাবুকি আছে। ইতিমধ্যে বহু জীৱ জন্তুৱে ওখ নিৰাপদ স্থানৰ আশ্ৰয় লৈছে। বানপানীৰ মাজতো বনকৰ্মীসকলে অতি কষ্টৰে পহৰা দি থকাটো লক্ষণীয় কথা। উদ্যানখনৰ 50টা কেম্পৰ ভিতৰত 20টা কেম্পে ইতিমধ্যে জলমগ্ন হৈ পৰিছিল। উদ্যানখনৰ খৰিয়াচাৰি বালি কেম্পত 7-15 ফুটলৈ পানীৰ উষ্ণতা বাঢ়িছে। এনে পৰিস্থিতিৰ মাজতো উদ্যানখনৰ বনকৰ্মীসকলে এশিঙীয়া গৰকে ধৰি অন্যান্য জীৱ জন্তুসমূহৰ চোৰাং চিকাৰীৰ হাতৰ পৰা ৰক্ষা কৰিবলৈ নাৱেৰে কৰ্তব্য পালন কৰিবলগীয়া হৈছে। খবৰ অনুসৰি কালিৰে পৰা ধনশিৰি নৈ হঠাৎ পানী বৃদ্ধি পোৱাত উদ্যানখনৰ পূব প্ৰান্তৰ কেইবাটাও কেম্প বৰ্তমান বানৰ কবলত। উদ্যানত আমাৰ 50টা কেম্পৰ 20টা কেম্পত পানী হ'ল আৰু পানী কণ্টিনিউৱাছলি বাঢ়ি আছে। এতিয়া ব্ৰহ্মপুত্ৰ পানী বাঢ়ি আছে। বৰ্তমান ওৰাং ৰাষ্ট্ৰীয় উদ্যানত প্ৰায় 65-70% পানী আহিল আমাৰ বানপানী। আৰু আমাৰ যিবিলাক বিভাগীয় হাতী আছে আমি অকস্থানলৈকে হাতীবিলাক লৈ আহিলোঁ। আমাৰ 5-6টা কেম্প আছে আমাৰ য'ত এইমতেই এলেকাটো তাত আমি হাতীবিলাক ৰখা হ'ল। বৰ্তমানলৈকে আমাৰ ৱাইল্ড এনিমেলছ কিবা ক্ষয় ক্ষতি একো খবৰ পোৱা নাই। যদিও তিনিটা হৰিণা বাহিৰত ওলাই গৈছিল, পানীত ভাঙি গৈছিলে আমাৰ ওচৰত। আপোনালোকে পেট্ৰলিং কেনেকুৱা কৰি আছে বৰ্তমান? মানে পেট্ৰলিং যিহেতু পানী বাঢ়িল, তো আমি কুলমীয়া নাৱেৰে পেট্ৰলিং চলি আছে আৰু কিছু কিছু ঠাইত মানে খোজকাঢ়ি পাব লগা হৈছে। উল্লেখ্য যে উদ্যানখনৰ প্ৰায় 20টা কেম্প বৰ্তমানো বানৰ কবলত আছে।